নমস্কাৰ। উজনি অসমৰ এই দুৰ্যোগৰ সময়ত দিনে নিশাই কাম কৰি ভাগৰি নপৰা প্ৰতিগৰাকী অক্লান্ত সৈনিকলৈ নতশিৰে প্ৰণাম যাচিছোঁ। কাৰ নাম ল'ম, কাৰ নাম নল'ম? অসমৰ সুসন্তান সময় গগৈ, মিষ্টাৰ বিটু আদিকে ধৰি হুছেইন মনচুৰী, অলক পাণ্ডেছা, ৰণদীপ হুদা, আমাৰ সন্মানীয় শিখ ভাইসকল, বজৰুদ্দিন আজমল ডাঙৰীয়া, কিন্নর সমাজ, প্ৰতিটো NGO অনুষ্ঠান প্ৰতিষ্ঠান, ইউটিউবাৰসকল, কোনজনক কম বা কোনোজনক বেছি বুলি আমি ক'ব নোৱাৰোঁ। ইয়াৰ প্ৰতিজনেই গাইগুটীয়াভাৱেই হওক বা দলবদ্ধভাৱেই হওক, কোনে যে কেনেকৈ যুদ্ধখনত নামি পৰিছে বুজাব নোৱাৰে। তাৰ মাজতে আৰু এজন মানৱতাৰভাৱে অহৰহ যুঁজি থকা বিশেষ ব্যক্তিৰ কথা আমি ক'ব লাগিব। সেয়া হৈছে ফেচবুক গোট অনুশীলনৰ মুখ্য প্ৰশাসক শ্ৰদ্ধাৰ শ্ৰীমন্ত দত্ত ছাৰ। তেখেতৰ গোটেই পৰিয়ালসহ বিভিন্ন জনহঁতে লগ লাগি নিজৰ ৰুগীয়া দেহাটোকো আওকাণ কৰি তেওঁ মানৱতাৰ যুঁজখনত নামি পৰিছে। এজন কৃতি শিক্ষক হোৱাৰ লগতে এজন জনপ্ৰিয় ইউটিউবাৰো তেখেত। নিজে এটা দুৰাৰোগ্য ৰোগৰ ৰোগী হৈ অদম্য মনৰ জোৰত তেখেতে শিৱসাগৰৰ ইটো কোণৰ পৰা সিটো কোণত ঢপলিয়াই ফুৰিছে। নিজৰ সুস্থতাৰ প্ৰতিও আওকাণ কৰি কাক ক'ত কেনেকৈ অকণমান হ'লেও সহায় কৰি মুখত হাঁহি বিৰিঙাব পাৰি সেয়া চিন্তাত তেখেতৰ নিদ্ৰাহৰণ হৈছে। আমি উল্লেখ কৰা প্ৰতিগৰাকী ব্যক্তিলৈ আমাৰ শ্ৰদ্ধা কেনেকৈ জ্ঞাপন কৰিম ভাবি পোৱা নাই। বহুতে কৰিম বুলি ভাবি থকা কামবোৰ এখেতসকলে নিজে হাতে কামে লাগি দুৰ্যোগৰ পৰা বৰ্ণাঢ্যসকলক উদ্ধাৰ কৰাত ব্ৰতী হৈ আছে। ভগৱানে শক্তি আৰু সাহস প্ৰদান কৰক এই অদম্য মনোবলেৰে পৰিপুষ্ট মহান নায়কসকলক। এই ক্ৰমত লাগি থকা প্ৰতিজনেই আচলতে ভগৱানৰ এটি ৰূপ। মানৱৰ ৰূপত যেন ভগৱানে এই উদ্ধাৰ কাৰ্যত লীন হৈ পৰিছে। আজিলৈ ইমানটা সামৰিছোঁ। পুনৰ অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ সোনকালে আহিম, কাৰণ 1-1.5 মিনিটৰ ভিডিঅ' এটাত সকলো কথা সামৰা সম্ভৱপৰ নহয়, তাৰ বাবে ক্ষমা কৰিব। আৰু নাম আচলতে মই এনেই উদাহৰণস্বৰূপে এটা দুটাহে কৈছোঁ, গতিকে সকলোৰে নামটো কোৱা সম্ভৱ নহয়, তাৰ বাবে যেন মোক ক্ষমা কৰে। কৰজোৰে মই ক্ষমা মাগিছোঁ। ধন্যবাদ।